কার্বি পাহাড়ত সর্বানন্দ সোনোয়ালর নির্বাচনী সভা। বোকাজানৰ সিডিপি মিৰ্জাং খেলপথাৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিজেপি প্ৰাৰ্থী নুমল মমিনৰ হৈ নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য, কংগ্ৰেছ আৰু AIUDF অসমৰ মহাশত্ৰু। 5 বছৰত 10 লাখ যুৱক যুৱতীক কৰ্মসংস্থাপনৰ প্ৰতিশ্ৰুতি সৰ্বানন্দ সোণোৱালৰ। সেই নিৰ্বাচনত আমাৰ বোকাজান সমষ্টিত যোৱা 5 বছৰে ৰাইজৰ স্বাৰ্থত দিনে নিশাই পৰিশ্ৰম কৰা, সততা নিষ্ঠাৰে কাম কৰা বিধায়ক ডক্টৰ নুমল মমিন ডাঙৰীয়াই আপোনালোকৰ সমৰ্থনত বিপুল ভোট পাই জয়যুক্ত হ'ব। 2016 চনৰ পৰা অসমৰ বৰাক, ব্ৰহ্মপুত্ৰ, পাহাৰ, ভৈয়াম এই বিভিন্ন অঞ্চলত বসবাস কৰা ৰাইজক বিজেপি চৰকাৰখনে অত্যন্ত সন্মান সহকাৰে আজি অসমৰ বুকুত প্ৰাপ্য অধিকাৰ ভোগ কৰাৰ সুবিধা প্ৰদান কৰিছে। কৰিছেনে নাই? মানুহৰ মাজত বিদ্বেষ, শত্ৰুতা ভাৱ সৃষ্টি কৰিছিল কংগ্ৰেছৰ কাৰ্যকালত। ইমান নিকৃষ্ট, ঘৃণনীয় ৰাজনীতি কৰিছিল কংগ্ৰেছে শাসনত থাকি। কিন্তু আমাৰ কাৰ্যকালত আমি সকলোকে একাকাৰ কৰিলোঁ। কৰিলেনে নাই? কৰিলেনে নাই? আজি অসমৰ বুকুত সকলো সম্প্ৰদায়ৰ লোক মিলাপ্ৰীতিৰে বসবাস কৰিছে, অসমত শান্তি হৈছে, উগ্ৰপন্থী অস্ত্ৰ ত্যাগ কৰিছে, আজি শান্তিৰ পথলৈ ঘূৰি আহিছে। আজি অসমৰ বুকুত শান্তি প্ৰতিষ্ঠা হোৱাৰ বাবে প্ৰগতি সম্ভৱ হৈছে। আজি আমাৰ কাৰ্যকালত কিমান কাম হৈছে! এই কাৰ্বি আংলঙৰ বুকুত মেডিকেল কলেজ আৰম্ভ হ'ল, পাঠ্যক্ৰম আৰম্ভ হ'ল, এই বোকাজানতো কলেজ, বিভিন্ন ধৰণৰ কলেজ প্ৰতিষ্ঠা হৈছে, অনুষ্ঠান প্ৰতিষ্ঠান প্ৰতিষ্ঠা হৈছে, বহু কিলোমিটাৰ ৰাস্তা পদূলি দলং নিৰ্মাণ হৈছে, আজি মোবাইলৰ যোগেদি বিজুলী সংযোগ কৰা হৈছে, উজালাৰ যোগেদি ৰন্ধন গেছ দিয়া হৈছে, অৰুণোদয় যোগেদি প্ৰতিগৰাকী মহিলাই মাহেকত 830 টকা তেখেতসকলৰ একাউণ্টত আজি আৰ্থিক সহযোগিতা ৰাজ্য চৰকাৰৰ পৰা পাবলৈ সক্ষম হৈছে। আজি অসমৰ 60 বছৰ উদ্ধাৰ, সকলো বৃদ্ধ বৃদ্ধাই মাহিলী পেঞ্চন পাইছে। কাৰ্বি আংলঙৰ আটাইকেইটা আসনেই বিজেপিয়ে দখল কৰিব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। পেপাৰত যি বিজ্ঞাপন আহিছে তাক লৈ এটা বিতৰ্ক সৃষ্টি হোৱা দেখা গৈছে। গোটেইখন পেপাৰতে একেটাই হেডলাইন আহিছে। এটা কথা নহয়, ৰাইজে নিৰ্ণয় কৰিছে, ৰাইজৰ ওপৰতে কথা। ৰাইজে বিজেপিক ভাল পায়, কাৰণ যোৱা 5 বছৰে বিজেপি ইমান ভাল কাম কৰিছে, ৰাইজে আৰু সুফল পাইছে। আটাইতকৈ ডাঙৰ কথা হৈছে, অসমৰ বুকুত শান্তি ঘূৰি আহিছে, মানুহৰ মাজত সদ্ভাৱনা সৃষ্টি হৈছে, এটা জনগোষ্ঠী আনটো জনগোষ্ঠীক আন্তৰিকতা আঁকোৱালি লৈছে, বৰাক, ব্ৰহ্মপুত্ৰ, পাহাৰ, ভৈয়াম একাকাৰ হৈছে। ইয়াতকৈ লাগে কি? ইয়াত ৰাইজৰ মাজত শান্তি আছে, সম্প্ৰীতি আছে, আৰু প্ৰগতি হৈছে, ৰাইজে সুৰক্ষিত হৈছে, সন্মান পাইছে এইখন চৰকাৰৰ পৰা। সেইবাবে সকলো সম্প্ৰদায়ৰ লোকে এইখন চৰকাৰ নিজৰ চৰকাৰ হিচাপে মনে প্ৰাণে গ্ৰহণ কৰিছে। সেইকাৰণে বিজেপি চৰকাৰ হোৱাটো ৰাইজে বিচাৰিছে, সেইকাৰণে হিয়া উজাৰে ভোট দিছে। ৰিপুঞ্জল মহন্তৰ ৰিপৰ্ট, অসম টুডে।